নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এতিয়াৰ পৰা আমি যিহেতু প্ৰত্যেক দিনে ছাত্ৰ ছাত্ৰীসকলৰ পি এম পোষণ অৰ্থাৎ এম ডি এম খুওৱাৰ তথ্য অনলাইন দিব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে কেনেকুৱা ধৰণে আমি অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীৰ এম ডি এম খুওৱাৰ তথ্যক দিব লাগিব সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম পি এম পোষণ অৰ্থাৎ এম ডি এমৰ তথ্য আমি প্ৰতিদিনে এটি বিশেষ মেছেজৰ জৰিয়তে আমি চৰকাৰলৈকে বা শিক্ষা বিভাগলৈকে পঠাব লাগিব আৰু তাৰ কাৰণে এটি বিশেষ পদ্ধতি আছে আৰু এই পদ্ধতিটোৰ জৰিয়তে যদি আমি মেছেজ নপঠাওঁ তেতিয়াহ'লে আমি আমাৰ বিদ্যালয়ত এই পি এম পোষণৰ বা এম ডি এমৰ যোগান ধৰাটো বা এম ডি এমৰ যে আমি আহাৰ যোগান ধৰিছোঁ সেইটো ধৰা নধৰা বুজাব গতিকে আমি কেনেকুৱা ধৰণে এম ডি এমৰ সেই মেছেজটো পঠাম আজিৰ জৰিয়তে আজি ভিডিঅ'টোৰ জৰিয়তে পুংখানুপুংখভাৱে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম আমি প্ৰতি মাহত দুটা মেছেজ পঠাব লাগিব এটা মেছেজ হৈছে প্ৰতিদিনে পঠাব লাগিব আৰু এটা মেছেজ হৈছে মাহত পঠাব লাগিব আমি দিনৰ দহ বজাৰ পৰা পাঁচ বজাৰ ভিতৰত সেই মেছেজটো পঠাব লাগিব আৰু মেছেজটো পঠোৱা অতি চিম্পুল কোনো ধৰণৰ পইচা কাঠ নাখায় আৰু সহজতে মেছেজটো পঠাব পাৰি আৰু দিনৰ যিকোনো সময়তে আপুনি যিকোনো ঠাইৰ পৰা আমি সেই মেছেজটো পঠাব পাৰোঁ শিক্ষা হেতু যেনেকুৱা ধৰণে আমি জিঅ'টেক থকা ঠাইৰ পৰাহে নিৰ্দিষ্ট আমাৰ বিদ্যালয়ৰ কেম্পাছৰ পৰাহে পঠাব পাৰোঁ এম ডি এমৰ সেই মেছেজটোৰ ক্ষেত্ৰত কিন্তু তেনেকুৱা কোনো ধৰণৰ বাধ্যবাধ্যকতা নাই তেনেহ'লে আহকচোন ষ্টেপ বাই ষ্টেপ তেনেকুৱা ধৰণে সেই মেছেজকেইটা পঠাম মেছেজকেইটা পঠাব লাগিলে কি ক'ত ব্যৱহাৰ কৰাব লাগিব যদি আপোনাৰ বিদ্যালয়ত ৰান্ধনি নাই তেতিয়াহ'লে কেনেকুৱা ধৰণে পঠাব আপুনি যদি ভাত মিড ডে' মিল যোগান ধৰা নাই তেতিয়াহ'লে কেনেকুৱা ধৰণে পঠাব আপোনাৰ বিদ্যালয়ত যদি চাউল এই আপোনালোকৰ ফুড গ্ৰেইন নাই অৰ্থাৎ চাউল নাই আপোনালোকৰ বিদ্যালয়ত যদি ধন নাই আপোনালোকৰ বিদ্যালয়ত যদি কিবা কাৰণত ভুলবশতঃ আপুনি সেইদিনা মধ্যাহ্ন ভোজনৰ অহাৰ যোগান ধৰা নাই তেতিয়াহ'লে কেনেকুৱা ধৰণৰ মেছেজ পঠাব সকলোখিনি তথ্য পুংখানুপুংখভাৱে আজি ভিডিঅ'টোৰ জৰিয়তে যোগান ধৰিব ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান ফৰৱাৰ্ড কৰিব কাৰণ প্ৰত্যেকখন বিদ্যালয় যিবিলাক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰী আছে সকলোতে মধ্যাহ্ন ভোজনৰ ব্যৱস্থা আছে অৰ্থাৎ পি এম পোচনৰ ব্যৱস্থা আছে লগতে চৰাচাৰ বাইদেউসকল আপোনালোকে আমাৰ এই শিক্ষক ৰিলেটেড হোৱাটছআপ চেনেল টিচাৰ ৰিলেটেড হোৱাটছআপ চেনেলৰ লিংক ইতিমধ্যে যদি লিংকত জইন হোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে জইন হৈ ল'ব এই হোৱাটছআপ চেনেলত জইন হ'লে এটা সুবিধা আছে আপোনাৰ ফোন নম্বৰটো বেলেগ ব্যক্তিয়ে পাবৰ কাৰণে সক্ষম নহয় লগতে আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা যদি ইতিমধ্যে আপোনালোকে জইন হোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত জইন হৈ ল'ব যিহেতু আমাৰ সকলো ব্যক্তিৰে ফেচবুক আছে আপোনালোকে ফেচবুকতো আমাক ফ'ল' কৰিব পাৰিব শ্ৰদ্ধা ছাৰ বাইদেউসকল পি এম পোষণ চমুকৈ যাক আমি এম ডি এম বুলি বুজি পাওঁ এই এম ডি এমৰ মেছেজ বিদ্যালয়সমূহে কেনেকুৱা ধৰণে পচাব লাগিব সেই বিষয়ে আমি এতিয়া বিতংকৈ জানিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল যদি আপুনি এম ডি এমৰ এই মেছেজ নপঠায় তেতিয়াহ'লে আপোনালোকৰ মধ্যাহ্ন ভোজনৰ যি এই মাননি বা যি চাউল আৰু যি ধন পাবলগীয়া আছে এই পোৱাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব গতিকে প্ৰতিখন বিদ্যালয়ে কোনোদিনে মিছ নকৰাকৈ এই মধ্যাহ্ন ভোজনৰ মেছেজ পঠাবৰ কাৰণে চেষ্টা কৰিব গতিকে ইয়াৰ দুটা পদ্ধতি আছে আৰু দুটা পদ্ধতি আপোনালোকে শিকি ল'বৰ কাৰণে চেষ্টা কৰক প্ৰথমতে আপোনালোকে চাওক মধ্যাহ্ন ভোজনৰ মেছেজ পঠাবৰ বাবে কি কৰিব লাগিব মধ্যাহ্ন ভোজনৰ দুটা মেছেজ পঠাব লাগে এটা হৈছে মাহেকীয়া মেছেজ সেইটো হৈছে মান্থলি মেছেজ বুলি কোৱা হয় আৰু এটা হৈছে দৈনিক মেছেজ যিটোক আমি ডেইলি মেছেজ বুলি কোৱা হয় অৰ্থাৎ এম ডি এমৰ দুটা মেছেজ পঠাব লাগে এটা মান্থলি এটা ডেইলি মেছেজ মান্থলি মান্থলি মেছেজটো মাহত এবাৰ পঠাব লাগিব আৰু ডেইলি মেছেজটো আপুনি দিনত যিমান যিমান দিন খাদ্য খুৱাইছে সেই প্ৰতিদিনে পঠাব লাগিব গতিকে এইটো মন কৰিব মান্থলি মেছেজটো মাহত এবাৰ পঠাব লাগিব আৰু দৈনিক মেছেজটো দিনত আমি আপুনি কি পঠাব লাগিব যিমান দিন খুৱাইছে খুওৱা দিনকেইটাতহে আপুনি এই ডেইলি মেছেজটো পঠাব লাগিব আৰু কিবা কাৰণত যদি বিদ্যালয় খোলা আছে সেই দিনটোত আপুনি এম ডি এম খুওৱাও নাই তেতিয়া আপুনি এই মেছেজটো পঠাব লাগিব এম ডি এম খুওৱা নাই বুলি আৰু এম ডি এম খুওৱা নাই বুলি মেছেজ পঠাব লাগিলে কি চিষ্টেম আছে তাৰো এটা পদ্ধতি আছে সেই কথাখিনিও আমি আপোনালোকক কৈ দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক আপোনালোকে কি নম্বৰত আপোনালোকে এই কথাটো পঠাব লাগিব এতিয়া চাওক এই মেছেজটো ওৱান ডাবল ফাইভ ডাবল ফ'ৰ ডাবল ফ'ৰ নম্বৰত পঠাব লাগিব আৰু ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত পঠালে আপোনালোকৰ মোবাইলৰ পৰা কোনো ধৰণৰ পইচা কাট নাখায় আৰু ৰাতিপুৱা দহ বজাৰ পৰা আবেলি পাঁচ বজাৰ ভিতৰত আপোনালোকে এই মেছেজটো পঠাব লাগিব বিদ্যালয় গৈ পোৱাৰ পিছত ৰাতিপুৱা দহ বজাৰ পিছত আৰু আবেলি পাঁচ বজাৰ ভিতৰত পঠাব লাগিব বিদ্যালয়ৰ লোকেশ্যনৰ পঠাই লোকেশ্যনৰ পৰা পঠাব লাগে বুলি তেনেকুৱা ধৰণৰ কোনো কথা নাই আপোনালোকে বিভিন্ন লোকেশ্যনৰ পৰা পঠাব পাৰে যিকোনো ঠাইৰ পৰা পঠাব পাৰে মাত্ৰ ৰাতিপুৱা দহ বজাৰ পৰা আবেলি পাঁচ বজাৰ ভিতৰত আপুনি কি কৰিব লাগিব এই মেছেজটো পঠাব লাগিব প্ৰথমতে আমি যিটো আমাৰ মান্থলি মেছেজ মান্থলি মেছেজটো কেনেকুৱা ধৰণে পঠাম মাহেকীয়া মেছেজটো কেনেকুৱা ধৰণে পঠাম সেই কথাখিনি জানিম তাৰ পৰৱৰ্তী পৰ্যায়ত আমি ডেইলি মেছেজকেইটা কেনেকুৱা ধৰণে পঠাম সেই কথাটো ষ্টেপ বাই ষ্টেপ জানিবৰ কাৰণে চেষ্টা কৰিম যিটো আমাৰ মান্থলি মেছেজ আছে মই আপোনালোকক অঁ এই দুটা মেছেজ কেনেকুৱা ধৰণে দিব লাগে সেই কথাটো শিকাম প্ৰথমতে আমি মান্থলি মেছেজটো কেনেকুৱা ধৰণে দিব লাগে সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক যিটো আমাৰ মান্থলি মেছেজ আছে এই মান্থলি মেছেজটো দিবৰ কাৰণে আপোনালোকৰ এই তিনিটা কথা আপোনালোকে জানিব লাগিব আপোনালোকৰ বিদ্যালয়ৰ এই তিনিটা কথা আপুনি জানিব লাগিব যেতিয়ালৈকে আপুনি বিদ্যালয়ৰ তিনিটা কথা নাজানে তেতিয়ালৈকে আপুনি মান্থলি মেছেজটো দিব নোৱাৰিব চাওক মাইকীয়া মেছেজ বা মান্থলি মেছে এছ এম এছটো দিবৰ কাৰণে আপুনি তিনিটা কথা জানিব লাগিব ষ্টুডেণ্টছ অৱ দ্য স্কুল ষ্টুডেণ্টছ অফ দ্য স্কুল বুলি কোৱাৰ লগে লগে যদি আপোনাৰ এখন ওৱানৰ পৰা টেনলৈকে স্কু ষ্টুডেণ্ট হয় আপুনি এই তাৰে ষ্টুডেণ্টছটো জানিলে নহ'ব অৰ্থাৎ আপুনি এইটোত জানিব লাগিব কিমানজন ছাত্ৰ ছাত্ৰীয়ে আপোনালোকৰ বিদ্যালয়ৰ পি এম পোষণৰ সুবিধা পাবৰ কাৰণে বা এম ডি এমৰ সুবিধা পাবৰ কাৰণে সক্ষম হয় সেই ষ্টুডেণ্টটোৰে কথা কোৱা হৈছে যদি আপোনাৰ বিদ্যালয়খন ওৱানৰ পৰা টুৱেলভলৈকে হয় সেই টুটেল ষ্টুডেণ্টটোৰ কথা কোৱা হোৱা নাই অৰ্থাৎ ওৱানৰ পৰা এইটলৈকে কিমান ষ্টুডেণ্ট আছে অৰ্থাৎ এক কথাত ক'বলৈ গ'লে আপোনালোকৰ বিদ্যালয়ৰ কিমান ছাত্ৰ ছাত্ৰীয়ে মধ্যাহ্ন ভোজন খায় সুবিধা পায় সেই ছাত্ৰ ছাত্ৰীৰ সংখ্যা কোৱা হৈছে ফাণ্ড মানে পইচা আপোনালোকৰ বিদ্যালয়ত খোৱা পইচা ভাত খুৱাবৰ কাৰণে বা মধ্যাহ্ন ভোজন খোৱাবৰ কাৰণে পইচা আছেনে নাই দুই নম্বৰতে ফুড গ্ৰেইন অৰ্থাৎ চাউল আপোনালোকৰ বিদ্যালয়ত এই মধ্যাহ্ন ভোজনৰ আহাৰ যোগান ধৰিবৰ কাৰণে চাউল আছেনে নাই এই তিনিটা কথা জানিলেহে আপুনি কি কৰিব পাৰিব মান্থলি মেছেজটো দিব পাৰিব এতিয়া মান্থলি মেছেজটো কেনেকুৱা ধৰণে দিব লাগিব আপোনালোকে চাই লওক মান্থলি মেছেজটো দিয়াৰ যিটো ছিষ্টেম এই চিষ্টেমটো আপোনালোকে জানি লওক এইটো বৰ সহজ পদ্ধতিত মান্থলি মেছেজটো দিব পাৰি আৰু আপোনালোকে এই চিষ্টেমটো বৰ সুন্দৰকৈ জানি লওক মান্থলি মেছেজটো দিয়াৰ ছিষ্টেমটো হৈছে আপোনালোকে হালধীয়া দেখুৱাই দিছোঁ চাওক প্ৰথমতে কেপিটেল লেটাৰত আপোনালোকে লিখিব লাগিব এম ডি এম তাৰপিছত এটা স্পেচ দিব লাগিব আপোনালোকে মোবাইলত যেনেকুৱা ধৰণে এছ এম এছ দিওঁ আমি এতিয়াহে আমি হোৱাটছআপ আহিছে আগতে আমাৰ যি এছ এম এছ আছিল এছ এম এছত লিখিব লাগিব এইটো কিন্তু হোৱাটছএপত নহয় এইটো আমি এছ এম এছত দিব লাগিব এম ডি এম বুলি দিলোঁ তাৰপিছত এটা স্পেচ দিম স্পেচ দিম দি আমি দিম ট'টেল ষ্টুডেণ্ট আমাৰ বিদ্যালয়ত ট'টেল যিমান ষ্টুডেণ্টছ আছিল এম ডি এমৰ সুবিধা পোৱা টোটেল ষ্টুডেণ্টছ তাৰপিছত এটা স্পেচ দিম স্পেচ দি আমি এই ফাণ্ড পইচা আছেনে নাই সেইটো দিম যদি আছে ইয়েছ দিম যদি নাই ন দিম য়েছ আৰু নৰ আমি ৱাই বা এন দিলে হ'ব মই পৰৱৰ্তী পৰ্যায়ত দেখুৱাই আছোঁ তাৰপিছত এটা স্পেচ দি ফুডগ্ৰেইন অৰ্থাৎ খাদ্য আছেনে নাই আমি সেইটো দিব লাগিব অৰ্থাৎ চাওক ধৰা হ'ল এম ডি এম টু কেপিটেলত দেখিলোঁ এম ডি এম দি এটা স্পেচ দিলোঁ ট'টেল ষ্টুডেণ্টছটো কিমান আছে এইটো দিলোঁ ট'টেল ষ্টুডেণ্টছৰ পিছত এটা স্পেচ দিলোঁ যদি আপোনাৰ ফান আছে তেতিয়াহ'লে ৱাই দিলোঁ আৰু ফুড গ্ৰেইন আছে তেতিয়াহ'লে ৱাই দিলোঁ তলত উদাহৰণটো চাবৰ কাৰণে চেষ্টা কৰোঁ ফৰ এক্সাম্পল আমি এম ডি এম দিলোঁ তাৰ হ'ল বিদ্যালয়খনৰ ট'টেল ষ্টুডেণ্ট হাণ্ড্ৰেড তেতিয়া কাৰণে আমি হাণ্ড্ৰেড দিলোঁ এতিয়া দুটা ৱাই ৱাই দিছোঁ তাৰ অৰ্থ হৈছে বিদ্যালয়খনত কি আছে আমাৰ এই ফাণ্ডো আছে ফুড গ্ৰেইনো আছে তলৰ মেছেজটোত চাওক দুটা এন এন দিছোঁ অৰ্থাৎ বিদ্যালয়খনত ফুড গ্ৰেইনো নাই আমাৰ ফাণ্ডো নাই যদি আপোনালোকৰ বিদ্যালয়খনত ফাণ্ড নাই তেতিয়াহ'লে এন দিলে ফুড গ্ৰেড নাই এন দিলে ধৰা হ'ল বিদ্যালয়খনত কি আছে আপোনালোকৰ বিদ্যালয়খনত ফাণ্ড আছে কিন্তু ফুড গ্ৰেন নাই গতিকে ফাণ্ড য়েছ ফুড গ্ৰেন ন' কিবা কাৰণত আপোনালোকৰ বিদ্যালয়খনত ফাণ্ড নাই কিন্তু ফুড গ্ৰেন আছে গতিকে ফাণ্ড ন' ফুড গ্ৰেইন য়েছ এই ধৰণে মেছেজটো আপোনালোকে দি থৈ দিব আৰু এই ধৰণে মেছেজ দিয়াৰ পিছত কিবা কাৰণত যদি এম ডি এম নোখোৱায় তেতিয়াহ'লে আপোনাক কোনো জবাবদি কৰিব নোৱাৰে কাৰণ আপুনি ক'ব পাৰিব যে কি মোৰ বিদ্যালয়ত এই তথ্যখিনি নাই মই প্ৰথম দিনা মই মেছেজ দি থৈ দিছোঁ আপোনালোকে কোনো ৰেচপন্স দিয়া নাই গতিকে ইয়াৰ পৰা আপুনি হাত সাৰি থাকিব পাৰিব গতিকে এই ফু কামখিনি আপুনি মাহৰ প্ৰথমতে কৰিব এক তাৰিখ দুই তাৰিখৰ ভিতৰতে আপুনি এই কামখিনি কৰিব এতিয়া ডেইলি মেছেজ এইটো হ'ল মাথ মান্থলি মাহত এবাৰেই কৰিবলগীয়া কাম এতিয়া আপুনি ডেইলি মেছেজটো কেনেকুৱা ধৰণে কৰিব সেইটো চাওক ডেইলি মেছেজটো কৰিবৰ কাৰণে চিম্পুল প্ৰচেছ এতিয়া চাওক দৈনিক মেছেজ বা ডেইলী মেছেজ কেনেকুৱা ধৰণে দিব তাৰ কাৰণে চিম্পুল মেছেজ চিম্পুল স্পেচ মানে চিম্পুল প্ৰচেছ প্ৰথমতে কেপিটেল লেটাৰত এম ডি এম লিখক তাৰপিছত স্পেচ দিয়ক স্পেচ দি লিখক প্ৰেজেণ্ট ষ্টুডেণ্ট প্ৰেজেণ্ট ষ্টুডেণ্টছ বুলি কোৱাৰ লগে লগে আপোনালোকৰ বিদ্যালয়ত কিমানজন ছাত্ৰ ছাত্ৰীয়ে এম ডি এমৰ আহাৰ গ্ৰহণ কৰিলে ধৰা হ'ল আমাৰ বিদ্যালয়ৰ হাণ্ড্ৰেডজন ছাত্ৰ ছাত্ৰী আছিল পঞ্চাছজনে এম ডি এম গ্ৰহণ কৰিলে তলত কি লিখিছোঁ ফৰ এক্সাম্পল এম ডি এম ফিফটি চিম্পুল একেবাৰে চিম্পুল আমি এছ এম এছত এ কেপিটেল লিটাৰত এম ডি এম বুলি লিখিলোঁ তাৰপিছত ফিফটি লিখিলোঁ আৰু ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত আমি মেছেজটো পঠাই দিম লগে লগে ডেলিভাৰ হ'ব তাৰ আগতে কিন্তু আপুনি আপোনাৰ মোবাইলটো নিৰ্দিষ্ট ডি পি অ'ৰ জৰিয়তে ৰেজিষ্টাৰ কৰি ল'ব ল'ব লাগিব ইতিমধ্যে আপোনালোকৰ মোবাইল নিশ্চয় ৰেজিষ্টাৰ আছে যদি কিবা কাৰণত মোবাইলটো ৰেজিষ্টাৰ নাই আপুনি মোবাইলটো কি কৰি ল'ব লাগিব ৰেজিষ্টাৰ কৰি ল'ব লাগিব এতিয়া চাওক কিবা কাৰণত আপুনি আপোনাৰ বিদ্যালয়ত এম ডি এম যোগান ধৰা নাই বিভিন্ন অসুবিধাৰ কাৰণে যোগান নধৰিব পাৰে গতিকে যদি যোগান ধৰা নাই তেতিয়াও আপুনি কিন্তু আপোনাৰ বিদ্যালয়ত যে যোগান ধৰা নাই সেই তথ্যটো আপুনি পঠাব লাগিব তাৰ কাৰণে কি কৰিব লাগিব চাওক তাৰ কাৰণে এটা পদ্ধতি আছে মই আপোনাক সেইটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰোঁ যদি এম ডি এম খুওৱা নহয় তেনেহ'লে কেনেদৰে মেছেজ দিব চিম্পুল যদি আপুনি এম ডি এম খুওৱা নহয় তেতিয়াহ'লে মেছেজ দিবলগীয়া প পদ্ধতিটো হ'ল কেপিটেল লেটাৰত এম ডি এম লিখি জিৰ' দিব লাগিব অৰ্থাৎ যদি আপোনাৰ বিদ্যালয়ত এম ডি এম খুওৱা নহয় কেপিটেল লেটাৰত এম ডি এম তাৰপিছত জিৰ' লিখিব লাগিব এতিয়া জিৰ' লিখাৰ লগে লগে আপুনি আকৌ তাৰ কাৰণ দেখুৱাব লাগিব ধৰা হ'ল জিৰ' হোৱাৰ লগে লগে আপোনাৰ এম ডি এম খুওৱা নাই সেইটো অফিচে বুজি পালে ছাৰ্ভাৰে বুজি পালে কিন্তু কিয় খুওৱা নাই তাৰ এটা ৰিজন দিব লাগিব কাৰণ দিব লাগিব ঠিকে আছে আপুনি এম ডি এম খুওৱা নাই মানি ল'লোঁ কিন্তু কিয় খুওৱা নাই তাৰ এটা কাৰণ দিব লাগিব আৰু তাৰ কাৰণে এখন চাৰ্ট প্ৰস্তুত কৰি তোলা হৈছে এই চাৰ্টখন মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া চাওক এই তলৰ এইখন চাৰ্ট এই চাৰ্টখনৰ ওপৰত ভিতৰতে আপোনালোকৰ কাৰণ কেইটা হ'ব ইয়াতকৈ আৰু বেলেগ কাৰণ আপোনালোকৰ নহয় ইয়াতে চাওক আমাৰ ইয়াতে ছয়টা কাৰণ আছে এই ছয়টা কাৰণৰ ভিতৰতে আপোনালোকৰ কাৰণবিলাক হ'ব পাৰে আৰু ইয়াতকৈ বেলেগ কাৰণ আপোনালোকৰ নিশ্চয় নহয় এতিয়া চাওক কি কৰা হৈছে বোলে আপোনালোকৰ কি হৈছে এই আপুনি এম ডি এম খুওৱা নাই কিহৰ কাৰণে খোৱা নাই ধৰা হ'ল চাউল মজুত নাই আপোনালোকৰ বিদ্যালয়ত চাউল নাই সেইকাৰণে আপুনি এম ডি এম খুওৱা নাই তেতিয়াহ'লে কি দিব লাগিব চাউল মজুত নাই হয় ঠিকে আছে চাউল বিদ্যালয়ত মজুত নাই তেতিয়া আপুনি ক'ব লাগিব চাউল কিহৰ কাৰণে মজুত নাই চাউল যে বিদ্যালয়ত নাই কিহৰ কাৰণে নাই তাৰতো কিবা এটা কাৰণ থাকিব লাগিব যে কি কিহৰ কাৰণে নাই চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই প্ৰয়োজনীয় চাউল নাই মানে এনেকুৱা ধৰণৰ কথা চাউল পোৱা নাই মানে হ'ল ধৰা হ'ল অফিচৰ পৰা চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে মানে কিবা কাৰণত বানপানীত চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই মানে হ'ল এশজন ছাত্ৰ ছাত্ৰী আছে দহ কেজি ধৰা হ'ল চাউল লাগে পাঁচ কেজি আছে তেনেকুৱা ধৰণৰ কথা গতিকে প্ৰথমতে আপুনি কি দিলে এম ডি এম দিলে এম ডি এম দি জিৰ'টো দিবই লাগিব খুওৱা নাই তাৰপিছত তাৰপিছৰ কাৰণটো হ'ল কি চাউল মজুত নাই তাৰ কাৰণে আপুনি ওৱান দিলে এই ওৱানৰ পিছত আকৌ সহ কাৰণ বা চাপ ৰিজন দিব লাগিব যে কি তিনিটাৰ ভিতৰত এটা চাউল পোৱা নাই চাউল নষ্ট হৈ গৈছে প্ৰয়োজনীয় চাউল নাই কোনটো কাৰণ চাউল পোৱা নাই যদি চাউল পোৱা নাই তেতিয়াহ'লে এক দিয়ক চাউল নষ্ট হৈ গৈছে তেতিয়াহ'লে দুই দিয়ক প্ৰয়োজনীয় চাউল পোৱা নাই তেতিয়াহ'লে তিনি দিয়ক এনেকুৱা ধৰণে এই চাপ যিখন ৰিজ কাৰণ আছে চাপ এসহ কাৰণ আছে এই কাৰণকেইটা দিব লাগিব চদ চাহ বাইদেউসকল এই কাৰণকেইটা মই মোৰ হোৱাটছআপ চেনেলত দি দিম যদি আপোনালোকে আমাৰ হোৱাটছআপ চেনেলত ইতিমধ্যে জইন হোৱা নাই অনুগ্ৰহ কৰি ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি আছে তাত গৈ জইন হওক আৰু যদি জইন হোৱাৰ পিছতো নাপায় অনুগ্ৰহ কৰি মোৰ হোৱাটছআপ এটা মেছেজ কৰি দিব মই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম হোৱাটছআপ চেনেলত জইন হোৱাৰ লগে লগে আপোনালোকে এই এই চাৰ্টখন পাবৰ কাৰণে সক্ষম হ'ব গতিকে আপোনালোক সকলোকে হোৱাটছআপ চেনেলত জইন হ'বৰ কাৰণে অনুৰোধ জনালোঁ কাৰণ কেতিয়াবা নহয় কেতিয়াবা আপোনালোকৰ এই চাৰ্টখনৰ প্ৰয়োজন হ'ব ঠিক সেইদৰে কেতিয়াবা ৰান্ধনী অনুপস্থিত হ'ব পাৰে ৰান্ধনি অনুপস্থিত হ'লে আপোনালোকে ক'ত নম্বৰ দিব লাগিব এই দুই যদি ইন্ধন বা উপাদানৰ মজুত নাথাকে তেতিয়াহ'লে ক'ত নম্বৰ দিব লাগিব তিনি যদি এই এছ এ জিৰ পৰা পেকেজ চৰি পেকেজ যোগান ধৰা নাই এন এন জি অ' বা এছ এইচ জিৰ পৰা অৰ্কিড যদি মানে আপোনাৰ ছাপ্লাই দিয়াৰ ছিষ্টেমটো থাকে তেতিয়াহ'লে ফ'ৰ স্কুল বন্ধ দিন স্কুল বন্ধৰ দিন যদি বন্ধ আছে কিবা কাৰণত সেইদিনা কিবা কাৰণত স্কুলখন বন্ধ থাকিল তেতিয়াহ'লে পাঁচ আৰু অন্যান্য কিবা কাৰণত যদি দিয়া নাই তেতিয়াহ'লে ছয় দিব লাগিব আৰু ঠিক তেনেদৰে প্ৰত্যেকটোৰে সহ কাৰণ ইয়াতে আছে গতিকে আপোনালোকে এই সহ কাৰণকেইটা জানি ল'ব আৰু ইতিমধ্যে মই স্ক্ৰীণত দেখুৱাই দিছোঁ আপোনালোকে স্ক্ৰীণশ্বট লৈ ল'ব পাৰিব কোনো ধৰণৰ কপিহিত কথা নাই আৰু এনেকুৱা ধৰণে আপোনালোকে আপোনালোকৰ বিদ্যালয়ত কি কৰিব পাৰিব এম ডি এম যদি নোখোৱাই নোখোৱালে এই কাৰণকেইটাৰ জৰিয়তে মেছেজ পঠাব পাৰিব কিন্তু আপোনালোকে স সকলোৱে প্ৰত্যেক দিনেই মেছেজ ওৱান ডাবল ফাইভ ডাবল ফ'ৰ নম্বৰত দহ বজাৰ পৰা সন্ধিয়া আবেলি পাঁচ বজাৰ ভিতৰত মেছেজ পঠাব লাগিব চদা চাৰ বাইদেউ অকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক সকলোৱে যাতে কথাখিনি গম পায় সকলোৱে যাতে মেছেজ দিব পাৰে আৰু মধ্যাহ্ন ভোজনৰ ক্ষেত্ৰত কোনো ধৰণৰ যাতে অসুবিধাৰ তেওঁলোকে সন্মুখীন নহয় কাৰণ অডিটৰ ক্ষেত্ৰত বিশেষভাৱে চোৱা কথাখিনিয়ে হৈছে মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্ম ভিডিওটি সামরিছি ধন্যবাদ শ্রদা সার বাইদেস নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হয়েছে এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করুন আপনি যদি আজকে প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চেনেলটো সাবস্ক্রাইব কৰিব আর অল নোটিফিকেশন প্রেস করে থাকব